কোম্পানী চাকৰি ত্যাগ কৰি যি অসমীয়াগিৰি দেখুৱাই বৰ্তমান সময়ত ৰাইচ মিল ইণ্ডাষ্ট্ৰি বহাই অৰ্থনৈতিকভাৱে স্বাৱলম্বী হৈছে এজন যুৱক আৰু শিৱসাগৰৰ নাজিৰাৰ নিতুপল বৰগোহাঁয়ে এক আদৰ্শ দেখুৱাইছে কাৰণ বৰ্তমান সময়ত যি নিবনুৱা সমস্যা আৰু এই নিবনুৱাসকলক কিন্তু এক আদৰ্শ দেখাবলৈ সক্ষম হৈছে ৰাইচ মিল ইণ্ডাষ্ট্ৰি স্থাপন কৰি বৰ্তমান সময়ত তেওঁ অৰ্থনৈতিকভাৱে যি এখন যুঁজ এই যুঁজত কিন্তু তেওঁ সফল হৈছে নিজৰ পৰিয়াল পোহপাল দিব পাৰিছে আৰু আমাৰ নিবনুৱাসকলকো এক পথ প্ৰদৰ্শক হিচাপে আদৰ্শ দেখুৱাইছে বৰ্তমান সময়ত বহু যুৱক যুৱতী চৰকাৰী চাকৰিৰ প্ৰতি আকৰ্ষিত হৈছে যদিও তাৰ সমান্তৰালভাৱে বহু যুৱক যুৱতীয়ে ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিও নিজকে স্বাৱলম্বী কৰাৰ প্ৰয়াস কৰা দেখিবলৈ পোৱা গৈছে তাৰ মাজতে অন্যতম বুলি ক'ব লাগিব শিৱসাগৰৰ নাজিৰাৰ হেনৱালী গাঁৱৰ নিতুপল বৰগোহাঁই 2013 চনতে চাকৰি ত্যাগ কৰি ঘৰতেই সৰুকৈ স্থাপন কৰা ধান কুটোৱা মিলৰ পৰাই বৰ্তমান সময়ত ৰাইচ মিল ইণ্ডাষ্ট্ৰি স্থাপন কৰিব পাৰিছে নিতুপল বৰগোহাঁয়ে নিজৰ লগতে নিজৰ পৰিয়ালটোক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰি তোলাৰ লগতে ওচৰৰ বহুকেইজন ব্যক্তিকো সংস্থাপন দিব পাৰিছে নিতুপল বৰগোহাঁয়ে একাগ্ৰতা সাহস আৰু ধৈৰ্যৰ বাবেই আজি এইটো পৰ্যায়ত উপনীত হ'ব পাৰিছে নিতুপল বৰগোহাঁয়ে বৰ্তমান সময়ত ব্যৱসায়ৰ প্ৰতি সন্ধান হৈ থকা বা ব্যৱসায় কৰিবলৈ ইচ্ছুক হোৱা যুৱক যুৱতীৰ বাবে আদৰ্শৰ স্বৰূপ হৈ পৰিছে নিতুপল বৰগোহাঁয়ে চাকৰি নকৰাকৈয়ে ব্যৱসায়ৰ ওপৰত নিৰ্ভৰ কৰিয়েই নিজৰ লগতে নিজৰ ঘৰখনৰ লগতে সমাজখনকো যে আগবঢ়াই নিব পাৰি তাৰেই এক উদাহৰণ দাঙি ধৰিছে নিতুপল বৰগোহাঁয়ে বৰ্তমান সময়ত যিদৰে নিবনুৱা সমস্যা বৃদ্ধি পাইছে সেই নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰতো ব্যৱসায় এক সম্বল হ'ব পাৰে এই ক্ষেত্ৰতো এক উদাহৰণ দাঙি ধৰিছে নিতুপল বৰগোহাঁয়ে পথাৰ আমাৰ বজাৰ আমাৰ বাক্যশাৰী কেৱল ক'লেই নহ'ব ইয়াৰ সমান্তৰালভাৱে ব্যৱসায়িক ক্ষেত্ৰখনতো নিজেই স্বাৱলম্বী হ'ব পৰাকৈ একান্ত ধৈৰ্য দৃঢ়তা আৰু সাহস লৈ আগবাঢ়িব লাগিব বুলিও বিশ্বাস কৰে এই যুৱকজনে আৰু তাৰ ফলশ্ৰুতিতেই আজি প্ৰকৃত অসমীয়াগিৰি তেওঁ দেখাব পাৰিছে যিমান সময় দিব লাগে সিমান সময় যদি নিজক মানে নিজৰ ব্যৱসায় দিয়া হয় তেনেহ'লে একদম সুচাৰুৰূপে মানে পৰিচালনা কৰিব পৰা যায় নিজৰ লগতে ওচৰৰ সুবিধা হয় দুই এজনক সংস্থাপনো দিব পৰা যায় আপুনি স্বাৱলম্বী হৈছে স্বাৱলম্বী মই স্বাৱলম্বী এতিয়া আপোনাৰ চাকৰি এইটো কাৰণে এৰি আহিলে ব্যৱসায়ৰ প্ৰতি আপোনাৰ বৰ বেছি আকৃষ্ট আছিলোঁ মই ব্যৱসায়ৰ প্ৰতি সেই আকৃষ্ট হোৱাৰ বাবে মই এই কোম্পানী এৰি পিনে এই ব্যৱসায়ত লাগিলোঁ বৰ্তমান সময়ত চৰকাৰী চাকৰিৰ প্ৰতি আমাৰ যুৱ প্ৰজন্ম বহুত আগবঢ়া দেখিবলৈ পোৱা গৈছে কিন্তু ব্যৱসায় কৰাৰ ক্ষেত্ৰত পিছু সুকি ৰৈছে এইসকলক লৈ কিবা ক'ব নেকি ব্যৱসায়ো কোনোপধ্যে কম নহয় কিন্তু ধৈৰ্য সাহস আৰু বিশ্বাস যদি থাকে নিজৰ ওপৰত ধুনীয়াকৈ ব্যৱসায় কৰিব পাৰে